পেটু কিয় এনেকৈ মোহাৰি আছা? পেট এনেকৈ মোহাৰি থাকিলে বোলে পেটুৱা হৈ যায়, তোমাক আৰু পেটুৱা হৈ গ'লে বৰ বেয়া দেখাব। এ নহয় অ, কেইদিনমানৰ পৰা অনুভৱ হৈছে পেটটো যেন ফুল হৈ থাকে, যেন মই বহুত খাইছোঁ। যেন বহুত খাইছোঁ নহয় নহয়, তুমিচোন খোৱাও, মাছ মাংস থাকিলেচোন তুমি তিনি চাৰিটামানৰ ভাত মাৰি দিয়া, খাই থকাটোৱে গম নাপায় নহয়, দেখি থকাবোৰেহে গম পায়। তই বুজা নাই অ, এই দুদিন মই কিবা বেছিকৈ খাইছোঁ নেকি? আগৰ কথা অৱশ্যে বেলেগ আছিল। হ'ব দিয়া, তুমি এনেই বেছি চিন্তা কৰা, বৰ ভয়া তোৰ মানে, তুমি ভাল হৈ যাব। অহ, মই আহিছিলোঁ মানে হেৰি নহয়, এই গুণ্ডা দীপকক কি কৰা, ইয়াক কিন্তু আৰু এদিনো ঘৰত ৰাখিব নোৱাৰি দেই, তুমি বুলিহে ৰাখি থৈছা। ইয়াক মই হোৱা হ'লে কেতিয়াবাই খেদিলোহেঁতেন, সি ইয়াত থাকিবৰ যোগ্যই নহয়, সি আমাৰ ইয়াতে থাকি আমাৰ এগেইনষ্টত এইবোৰ কৰে। নাই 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 নাই, এইবাৰ আৰু তাক খেদি দিয়াৰ ক্ষেত্ৰত কোনো প্ৰশ্নই উঠিব নোৱাৰে। মাৰকো মই কৈছোঁ যে এইবাৰ মাত নিদিবা, বহুত সহ্য কৰিলোঁ। মাক এতিয়া কথাবোৰ নক'বাই, তাক খেদাৰ পিছতহে মাক জনাবা। হ'ব, তই এটা কাম কৰচোন, পটাকচে ফাৰ্মাচী যা, কাড়াকচে পিল এটা লৈ আহ গেছৰ, আৰু মই ঝাটাককৈ মাৰি দিওঁ, লগে লগে মই ভাল পাই যাম। নালাগে নালাগে, এইবোৰ গেছৰ টেবলেট খাই ভাল নহ'ব বুজিছা নাই। তুমি এটা কাম কৰা, মায়ে তোমাক নহৰু দি দিব, খাই দিবা, ভাল হৈ যাব। নহ'লে তুমি জিৰা কেইটামান চুবাই থাকিব পাৰা। জিৰা কেইটামান চুবাই নহ'লে নহৰু জানো তো। ঐ, হঠাতে হোৱা আয়ুৰ্বেদিক ডাক্তৰ, তই যদি ইমানেই জান, কোনোবা টিভি ষ্টেচন এটাত বহি দৰ্শকক অমুক চুবাই খাওক, তমুক গিলি খাওক, অমুক নাকেদি খাওক, তমুক চকু দি খাওক, এইবিলাক কৈ নাথাক কিয়? হা, এনেই অশান্তি পাই আছো, তোৰ দ্বাৰা একো কাম নহ'ব, বেলেগ কাৰোবাক পাওঁ নেকি চাওঁ ৰ। সেয়াই, ভাল কিবা এটা ক'লে সদায় নেগলেক্ট, মানে যিদিনা এনেকুৱা ভাল কিবা এটা কৰি কোনোবা চেনেলত বহি লৈ ডাঙৰ ডাঙৰ কথা কম নহয়, সেইদিনা গম পাব। খুৰা যায়গে নি? এৰা যাওঁ। ও একেবাৰে যায়গেনে? এ একেবাৰে যাওঁ নে থাকো আজিহে সিদ্ধান্ত হ'ব। ও মানে আপুনি একেবাৰে ঘৰলৈ যাবলৈ ওলোৱা নাই? নাই ওলোৱা, মই আকৌ ঘৰলৈ কিয় যাম, হস্পিটেললৈহে যাবলৈ ওলাইছোঁ। আজি মানে ৰিপৰ্ট দিব মোৰ ডাঙৰ বেমাৰ হৈছে নে নাই, আৰু যদি ডাঙৰ বেমাৰ হয় তেতিয়াহ'লেতো একেবাৰেই যাব লাগিব, মানে এই পৃথিৱীৰ পৰা, আৰু যদি নহয় তেতিয়াহ'লেতো থাকিয়ে যাব পাৰোঁ, কিন্তু এই ভাড়াঘৰ এৰি থৈ যোৱাৰ কিন্তু প্ৰশ্নই উঠিব নোৱাৰে। কি অ, তাৰমানে এই পৃথিৱীৰ পৰা বিদায় ল'লেহে আপুনি ইয়াৰ পৰা যাব? ঠিকেই কৈছা অ'ৰা, এই থাকি ভাল লাগিছে নহয়, এই হস্পিটেলত বেমাৰী মানুহৰ লগত থাকোঁতে থাকোঁতে এই নিজকে বেমাৰী বেমাৰী যেনেই লগা হৈছে বুজিছা। মৰিব নে নমৰিব জানিবৰ বাবে ডিচিশ্যন ল'বলৈ যায়, আকৌ কৈছে বোলে বেমাৰী বেমাৰী লাগে। অ'ৰা, এই মুখৰ ভিতৰতে কি ভুৰভুৰাই আছা, হে মই একো বুজিয়ে পোৱা নাই। হে নাই, খবৰটো বেয়া হ'ব বুলি আপুনি চিন্তা কৰিছে ন, এ দুখ নকৰিব, সকলোৰে এটা দিন আহেই, কাৰোবাৰ ৰাগ কাৰোবাৰ পাছ। মই এইবোৰ চিন্তা কৰা নাই, হে মই চিন্তা কৰিছোঁ আৰু কিমান খৰচ হ'ব। এই খৰচৰ চিন্তা কৰি কৰি এই দেখিছাই নহয় মই একেবাৰে ক্ষীণাই গৈছোঁ। এৰা, আপোনাৰ পইচাৰো বৰ টনাটনি হৈছে নহয়, মই গম পাইছোঁ, এটা কাম কৰিব, আপোনাৰ ৰিপৰ্ট ভালেই আহক বা বেয়াই নাহক কিয়, আপুনি একেবাৰে ঘৰলৈ যাওকগৈ, এই খৰচো কমিব, ঘৰৰ মানুহবোৰো লগত থাকিব। নাই নাযাওঁ, ইয়াতেই থাকিম, এই 27 টকাৰ হিচাপ এটা কৰিছোঁ। অ'ৰা, এই খোৱা বোৱাত মোৰ বেছি খৰচ নাই নহয়, খালি এই দৰৱ পাতি তেজবোৰেহে মোক অলপ চিন্তাত পেলাইছে। কি অ, তাৰমানে আপুনি ইয়াতে থাকিব? অঁ, ইয়াতে থাকিম। এই হেৰি নহয়, এই তুমি অকণ বাহিৰলৈ যোৱাচোন। কিয়, কাপোৰ সলাব নি? এই নহয় হে, মই বেগৰ পৰা পইচা কেইটামান উলিয়াম, এই বেলেগ মানুহ থাকিলে মই বৰ অসুবিধা পাওঁ হে। হ'ব হ'ব, গৈছোঁ, এহ যেনিবা হাজাৰ হাজাৰ লাখ লাখ টকাহে আছে। কোৱা, কিপনৰ জাত, 20 পইচা 50 পইচাৰো হিচাপ কৰে, মানি বেগটো খুলিলে আকৌ মই আঁতৰি দিব লাগে। অ, মই মুখৰ শুদ্ধিৰ নামতে দিনটোত কিমান টকা খৰচ কৰোঁ তাৰ ঠিক নাই।
দিছে দিছে ভাল মালদাৰ পাৰ্টি এটা দিয়া হলেও মই পইচা কেইটামান সৰকাই থাকিব পাৰিলো হেঁতেন ঐ থাইলেণ্ড মাগুৰ মুখৰ ভিতৰত কি বুৰবুৰা আছে হা নাই নি আচ্ছা মই তোকে বিচাৰি আছিলো বাবা তোমাৰ দিন নুকলি আজি অতদিনে তোক বহুত সহ্য কৰিলো আৰু নোৱাৰো এই দুই তিন দিনত তই সহ্যৰ সীমা পাৰ কৰি দিছ গতিকে কাইলৈ ৰাতিপুৱাৰ ভিতৰত তই ইয়াৰ পৰা যাবি মই যেন ৰাতিপুৱাই উঠি তোৰ এই মনহুচ মুখখন দেখা নাপাওঁ অ খুৰা এই মাক নাইকিয়া ঘাট মাউৰা সংসাৰৰ আওভাও নোপোৱা এই সৰু ল'ৰাটোক এনেকৈয়ে শাস্তি দিছে আপোনাৰ অকণো বেয়া লগা নাই নাই লগা বেয়া লাগিবলৈ তই কি এনে ভাল কাম কৰি থৈছ কি তোৰ মৰম লগা গুণ আছে শুন সকলো জন্তুলৈকে মৰম লাগে দয়া উপজে কিন্তু শিয়াললৈ দয়া উপজে নেকি মৰম জাগে নেকি হা তইতো শিয়ালতকৈও ওপৰৰ মাল শুন ৰাতিপুৱা নিজে নিজে নোহোৱা হবি নহলে কিন্তু বস্তু বাহানিৰে সৈতে তোক ধৰি বাহিৰত দলি মাৰি দিম বুজিলি অ খুৰা মই আপোনাৰ ভয় ধৰিছো কাবু কৰিছো মই আচলতে প্ৰবঞ্চনাৰ বলি হৈছিলো মোক ব্যৱহাৰ কৰা হৈছিল মোক ইউজ বি কৰা হৈছিল এনে অজান অবুজ বালক ঐ তোৰ এই শিশুৰ চকু পানী এই কিবা বোলে নে ঘৰিয়ালৰ চকু পানী মোৰ সন্মুখৰ বোৱাই মোক বিচলিত কৰিব নোৱাৰ এই বিশাল ভাড়া ঘৰটো এৰি মই ক'ত থাকিম কিয় তোৰ ভিনীয়েৰ কেওঁত নাই ইফালে শালপতি নাথৰ ভাড়া ঘৰ আছেই তই কিয় চিন্তা কৰিছ গতিকে কালি ৰাতিপুৱাৰ ভিতৰত তই ঘৰ খালী কৰি দিবি চে এই মোনক গেছৰ টেবলেট কেইটামান আনিব দিলোঁ এতিয়ালৈকে দেখা দেখি নাই এই মানে ইহঁতৰ কোনো ৰেছপনচিবিলিটি নাই থাকলাস নাই নাই মই ভাড়াঘৰ খালী নকৰোঁ কিবা এটা উপায় উলিয়াবই লাগিব বা মই বাক লগ কৰিবই লাগিব এই বাপেক পুতেক দুয়োটাইতো মোক দেখিবই নোৱাৰে কিবা এটা সুবিধা উলিয়াই মই বাৰ ওচৰ চাপিবই লাগিব ৰ'বচোন ৰ'ব হেৰি মোৰ ডিউটি আছে দেৰি আছে আৰু যাব লাগিব ডিউটিত আপুনি যেনেকুৱাখনহে পৰিছে আপোনালোকৰ ডিপাৰ্টমেণ্টত আপুনিহে পুলিচ আৰু যেন কোনোৱেই নাই হেৰি পুলিচ আছে এই মোৰ দৰে ৰেছপনচিবল পুলিচ নাই কেলে সব দেখোন ঠিকেই চলি আছে সিচুয়েশ্বন আন্ডাৰ কন্ট্ৰোল বিন্দাছ চলি আছে মা কচোন আপুনি দেখোৰ খবৰ একো নাৰাখে নেকি কেলে কি খবৰ কিয়া মেট্ৰিক পৰীক্ষা আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা চলি থকা নাই অহ কথা সেইটোহে নেকি বাৰু সেইবোৰ বাদ দিয়ক আচল কথা এটা সুধো আপুনি কাকতি হাতত কিমান টকাত বিক্ৰী হ'ল হেৰি কি কথা ক'বা আছে কলিতা পুলিচ বিক্ৰী যাব কলিতা পুলিচক বিক্ৰী কৰিব লগা হ'লে তাত দাঁত গজিব লাগিব তেনেহ'লে আমাৰ ইমান ডাঙৰ আন্দোলনটোত নিজে প্ৰেচিডেণ্ট হৈ নেথাকিলে কিয় আপুনি বুজিবাৰ চেষ্টা নকৰে কিয় আমি পুলিচৰ মানুহ না আমাৰ ডিউটি নাছে আৰু এটা কথা নিজে পুলিচ হৈ যদি আন্দোলন কৰাৰ কথাটো বেয়া নহ'ব কিমান আন্দোলনকাৰীক এই কলিতা পুলিচে দাণ্ডা মাৰি ঠাণ্ডা কৰি দিছে আপোনাৰ আৰু এই সৰু সৰু আন্দোলনৰ কথা ক'ব আছে হ'ব দক এই মোৰেল ছাপোৰ্ট নাই সেইটো আছেতো আৰু মই ৰিটায়াৰমেণ্টৰ পিছত ফুল আন্দোলনত লাগি যাম এতিয়া আহোঁ আহিছোঁ ৰিটায়াৰমেণ্টৰ পাছত আন্দোলন কৰিবলৈ জোৰটো থাকিব লাগিব নহয় কথা ক'বলৈ আহিছে এইচব মানুহৰ লগত কথা পতাই ভুল তোমাক দম দি গৈছে নিদিব কেলে তোমাৰ ওপৰত একদম খং উঠি আছে তুমি বাৰু কেলেনো এই কেওঁটোৰ লগ লাগি এইবিলাক কাম কৰিছা কোৱাচোন আপুনি মোক কি কৰিব লাগে বুলি ক'লা হেল্প আপোনাক মই আৰু কেনেকৈ সহায় কৰিম আগবঢ়াইছে সুপার বেসমল 33 কেশকালা ইহি হে সহি এয়ারটেল পেমেন্ট ব্যাংক নিহার ন্যাচারালস জি দিয়ে ঘন ধুনিয়া সুলি হ্যাভ এ ব্রেক হ্যাভ এ কিটক্যাট হকিন্স প্রেসার কুকার বাজাজ ইলেকট্রিক্যাল গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস সেভলনের সুরক্ষা এটা নতুন হ্যান্ড ওয়াশর হইতে আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি অন্নপূর্ণা ঘি ইজ গুড জুনিয়র হরলিক্স আমুল দ্য টেস্ট অফ ইন্ডিয়া অটল অটো নেরোলেক সুরক্ষা ওয়াইল্ডস্টোন কোড আইডিয়া 4G হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ আর টিভিএস আপাচি আরটিআর তোমাক খবৰটো দিলোঁ দুই এদিনতে তেখেতসকল আহিব কাগজ কলমৰ ফৰ্মেলিটি কৰিব আৰু ইউনিফৰ্মৰ জোখো নিব বোলে
তাই কি খায় ভাল পায়, কি খায় বেয়া পায় তার লিষ্ট এখন লব, আর ডাক্তরে বলে কিবা পরীক্ষাও করব, মুঠতে সম্পূর্ণ দায়িত্ব লব। মনটো বড় বেয়া লাগিছে ও। বেয়া নকরিবা, শুনা মই তোমাক আগতেই কৈছো নহয়, কেজনে এই সুবিধা পাই কোৱাচোন, জুতিয়ে যে পাইছে সেইটো গৌরবর কথা। মই লগ করব যাব পাৰিম নে? সপ্তাহে পষেকে পাৰিবা চাগে, আহিলে কথাটো সুধি লব লাগিব। আমার এখেতর মোবাইললৈ কেতিয়াবাই ফোন করলে, মহে তোমাক কবলে আহিব পৰা নাছিলো। হেৰি, আমাৰ এখেতৰ মানে গাটো বেয়া নহয় বুঝা? ও বা, এয়া চাওক মই আপোনালৈ কি আনিছো। কিনো? বগৰী। মই নিজে পাই আনিছো, খাবনে? অ, খাম খাম, মই বগৰী ভালেই পাওঁ। পিছে এখেতৰ গাটো বেয়া বুঝা, মনটো একেবাৰে বেয়া হৈ আছে। ওয়া, ও অলপ আগতে মোৰ ঘৰ খালি কৰিবলৈ দম দি থৈ গল। তোমাক দম দি গৈছে? নিদিব কেলে? তোমাৰ ওপৰত একদম খং উঠি আছে। তুমি বাৰু কেলেনো এই কেওঁটোৰ লগ লাগি এইবিলাক কাম কৰিছা কোৱাচোন? মইনো কেনেকৈ জানো, আপুনিচোন জানেই মই চিধা চাধা সহজ সৰল ঘৰৰ সৰু ল'ৰা, যিয়ে যি কয় তাকেই বিশ্বাস কৰি লওঁ। অ' বা, কিবা এটা কৰক না প্লিজ। মই জানো, মানে আমাৰ এখেত আৰু মুনিয়ে কথাটো বুজি নাপায় বুজিছা, আৰু মানে কেওঁটক একেবাৰে হজম কৰিব নোৱাৰেতো। বাৰু হ'ব দিয়া, এখেতৰ গাটো ভাল হৈ লওক। অ' বাইদেউ, দাদাৰ কি হৈছে? পেটটো ফুলি আছে হে, আৰু বিষাইছে বুলিও কৈছে, কিবা বমি বমি ভাব। ৱা, ও এয়া মোৰ বাওঁ হাতৰ খেল, পানী অকণমান যাই দিম, ভালে যাব। মুখ লাগিছে? মুখ লাগিছে? হেই, মুখ লাগে জানো? এই লাগে লাগে, কেতিয়াবা নিজৰো মুখ লাগে, চিন্তা কৰিব নালাগে, মই পানী অকণমান যাই দিম, ঠিক হৈ যাব। এটা কাম কৰিম, গধূলি মই নিজে লৈ যাম। মানে যাবা জানো, আমাৰ এখেতিয়া কৈ এইবোৰ কথা বিশ্বাস নকৰে অ'। অ' বাইদেউ, হ'ব পাৰে, আমাৰ গাঁৱত এনেকৈ মুখ লগা পানী যাই দিলে ভাল হৈ যায়। হয় নেকি? ভাল হলেতো ভালেই বাৰু, বাৰু দেখা যাওকচোন। হেই, তুমি কথাটো মনত ৰাখিবা দেই। অ' দীপক, তুমি আহিবা দেই গধূলি, আহিবা পিছে দেই। যামেই। এইটোৱে চান্স, মালিক খুৰাক সন্তুষ্ট কৰিব লাগিব, কিন্তু মই পাৰিম জানো, এ পাৰিম, সৰু খৰিকাডাললৈ ভুৰভুৰাই দিম, দুটামান ফু মাৰি দিম, ঠিক হৈ যাব। মা কসম, এই কেওটদা আর এই কলেজর হেতর লগত থাকলে একদম দিগদারে আছিল, ইমান দেরি ঘর খারি করা সমান আহিলাকে হই, তথাপিও কিন্তু কাকতিদাই ভাল দম দিছি দে, গা মোর একেবারে বেজ বেজে গেছি, ময়ো আর দেরি করবা নরো, অলপ ফ্রেশ হয়ে ফেলাই কিবা এটা খাই ডিউটিক লেগে যাবা লাগে, কোনিবা আরো ফোন করলাক। হ্যালো, হর্ষ কল্টার স্পিকিং, ইয়েস ইয়েস, আইয়া আইয়া, কোনে কৈছি? ওয়ার্ড কমিশনার ডেকা, কক কক কক, কি? হয় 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 হয়, মোৰ পৰীক্ষা চেণ্টাৰত ডিউটি, আপুনি মোক কি কৰিব লাগে বুলি ক'লাক? হেল্প দিদি, আপোনাক মই আৰু কেনেকৈ সহায় কৰিম হে? কি ক'লাক আপুনি? আপোনাৰ ল'ৰাক মই নকল চাপ্লাই দিব লাগিব? হেত দেৰি, মই এইটো কৰিব নোৱাৰিম হে, দেত দেৰি, আপুনি কথাটো বুজা নাইকিয়া, দেত্তেৰি নকল হুলস্থুল বন্ধ করার কারণে আমাক ডিউটি দিছে, মই আর নকল কেনকি সাপ্লাই দিম হে? হেৰি বয়ানা পদক, হেৰি আপনি ওয়ার্ড কমিশনার হে, পুলিশ কমিশনার হলেও মই এটো কাম করব নোৱাৰো, আপনি বয়ানাপ্পু, আপনার চলিক নিজের মাথা দি পরীক্ষা দেবে দেখ, এ আপনার কারণে তো চলিবিলাক ধ্বংস হয়েছি, হব দক থ। কি কলে? রিপোর্টৰ নামত গনি গনি 1200 টকা দিছো, কিয় দুখ নকৰিম হে? তেৰিকা, রিপোর্টৰ নামত আপোনাৰ 1200 টকা খৰচ হৈছে কেনে তো আপুনি গম পাইছে যে আপোনাৰ অমুকটো বেমাৰ হৈছে? ই কেতিয়াবা পিলকেইটা আনিবলৈ গ'ল, এতিয়ালৈকে দেখা দেখি নাই, এনেই তাক মই মৰমতে এইকেইটা শব্দ নকওঁতো, নাকাম্মা নালায়ক ধাৰ্চিকা বোজ, ই কি পিল বলাই নিব নেকি? হ, বুকুর জ্বলা পোড়া তো কমাই নাই, এই কুকুর কিটাই সকলো শেষ করিলে, নাই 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 নাই, এই কাগজখনের কারণে ইমান টকা, ডকাইত ডকাইত ইমানখিনি টকারে যে মই কিমান দিন চলিব পাইলোহেতেন, নাই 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 নাই, সকলো শেষ হয়ে গল। আরে
কি হয়েছে ইমান এক্সাইটমেন্টত আছে যে? মতলব কি হে, হোয়াট ইজ দ্য রিজন? রব হে, আপনি কি কইছে মই একো বুঝিয়ে পোৱা নাই। এই সব কথা মোৰ মূৰৰ ওপৰ দি গৈছে। মাৰিলেও মাৰিলে, ব্ৰহ্ম টাঙোন মাৰিলে। তেৰিকা খুলি কওক না। এ কবলে কিটো আছে, আজি মোৰ এই ডাঙৰ বেমাৰটো হৈছে নে নাই টেষ্ট কৰিবলৈ দিয়াৰ ৰিপৰ্টটো আহিল। তাৰমানে ৰিজাল্ট বেয়া? অঁ বেয়া, ইমানবোৰ টকা মোৰ এনেই গ'ল। অৰে দুখ নকৰিব, ৰিপৰ্ট কেতিয়াবা মিছাও ওলাই বুজিছে নাই, আকৌ এবাৰ টেষ্ট কৰি ল'লে হ'ল। এই টেষ্টতে মোৰ ইমান খৰচ হ'ল যে আকৌ এটা টেষ্ট কৰিবলৈ হ'লে মোৰ মূৰৰ ঘাম বাহিৰ হৈ যাব। হে নহয় হে, ৰিপৰ্ট ভুলো হ'ব পাৰেতো, দুখ নকৰিব। কি ক'লে? অৰে ৰিপৰ্টৰ নামত গণি গণি বারোশ টাকা দিছো, কিয় দুখ নকরিম হে? তেরিকা, রিপোর্টের নামত আপনার বারোশ টাকা খরচ হয়েছে কেন তো আপনি গম পাইছে যে আপনার অমুক তো বেমার হয়েছে? হেৰি হয়েছে বুলি জনা হলে মই ইমান চিঁয়র বাখর নকৰিলো হেতেন। এই নাই হওয়া বুলি গম পোৱাৰ কাৰণেহে মই ইমান চিঁয়র বাখর কৰিছো। এই টকাবোৰ এনেই যোৱা নাই জানো, কওকচোন। ডেফিনেটলি কি তাৰমানে আপোনাৰ বেমাৰতকৈ পইচাহে ডাঙৰ? দস্তু মত এই দুমাহতকে বেছি দিন চলিব পাৰিলোহেঁতেন। এই আপোনাক আপোনাক কথা এটা কওঁ। যেনে চাওকচোন, মোৰ এই ইয়াতে ৰ'ব, এই ইয়াতে মোৰ এই ভতিজাৰ টেলিফোন নাম্বাৰটো আছে, আপুনি তাক ফোন এটা কৰি পেলাই ক'ব মই তাতে বিস্কুটৰ টেমাটোত এই বিস্কুট এটা এৰি থৈ আহিলোঁ, সি খাই পেলাব। এই নহ'লে আকৌ এনেই যাব নহয়। মই আকৌ ট্ৰিটমেণ্টৰ কাৰণে ইয়াতে কেইদিনমান থাকিব লাগিব নহয়। হেৰি কৈ দিব দেই, মই আহোঁ। হে ভগৱান, আৰে ৰিপৰ্টটো ভাল বুলি আহিছে, একো হোৱা নাই বুলি আহিছে, ভালহে পাব লাগে। ই বুঢ়া আকৌ টেষ্টৰ নামত যিমানকেইটা পইচা খৰচ হ'ল সেইকেইটাৰ কথাহে চিন্তা কৰিছে। কি কি ধৰণৰ মানুহ যে তুমি পৃথিৱীত জন্ম দিছা, এইটো এটাক জন্ম দিছিলোঁ মই, আহিছে এটা ক্লাছ। ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ। কি যে ভাই দিগদাৰী, কাম কৰো বেচৰকাৰী, দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি। আগবঢ়ালে সুপার বেস্ট মল 33 কেশকালা, ইহি হে সহি। এয়ারটেল পেমেন্ট ব্যাংক, নিহার ন্যাচারালস, জি দিয়ে ঘন ধুনিয়া চুলি, হ্যাভ এ ব্রেক, হ্যাভ এ কিটকেট, হকিন্স প্রেসার কুকার, বাজাজ ইলেকট্রিক্যাল, গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস, স্যাভলনের সুরক্ষা এটা নতুন হ্যান্ড ওয়াশের হইতে, আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি, অন্নপূর্ণা, ঘি ইজ গুড, জুনিয়র হরলিক্স, আমুল দ্য টেস্ট অফ ইন্ডিয়া, অটল অটো, নেরোলেক সুরক্ষা, ওয়াইল্ডস্টোন কোড, আইডিয়া 4G, হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ আর টিভিএস আপাচি আরটিআর।